তাইমিত দৰ্শকক এই মুহূৰ্ত দিব বিচাৰিছো বোকাজানৰ এক খবৰ বোকাজানত চলিছে ড্ৰাগছৰ ৰমৰমিয়া ব্যৱসায় আৰু লকডাউনৰ মাজতে ড্ৰাগছৰ ৰমৰমিয়া ব্যৱসায় চলিছে বোকাজানত আৰু দুই ড্ৰাগছ আসক্তক আৰক্ষী আটক কৰিছে খটখটি আৰক্ষীৰ জালত পৰিছে দুই ড্ৰাগছ আসক্ত লগতে যুৱক যুজনৰ পৰা 364 গ্ৰাম হেৰইন জব্দ কৰিছে আৰক্ষীয়ে আৰু বোকাজানত এতিয়া লকডাউনৰ মাজতে ড্ৰাগছৰ ৰমৰমিয়া বেহা চলিছে ধৃত যুৱক যুজন তিৱা আক্তিন আৰু সঞ্জীৱ প্ৰধান বুলি জানিব পৰা গৈছে এখন স্কুটিও জব্দ কৰিছে আৰক্ষীয়ে আৰু স্কুটিত তালাচী চলাই উদ্ধাৰ কৰিছে বৃহৎ পৰিমাণৰ ড্ৰাগছসমূহ আৰু ধৃত যুৱক দুজন হৈছে তিৱা আক্তিন আৰু সঞ্জীৱ প্ৰধান মই এই মুহূৰ্তত আপোনালোকক জনাইছো বোকাজানৰ এই খবৰ লকডাউনৰ মাজতে এতিয়া বোকাজানত ড্ৰাগছৰ ব্যৱসায় চলিছে আৰু আৰক্ষীৰ অভিযানত দুই ড্ৰাগছ আসক্ত আৰক্ষীয়ে আটক কৰিছে আৰু ড্ৰাগছ জব্দ কৰিছে এই দুজন যুৱকৰ পৰা দৃশ্যাংশ দেখুৱাইছো আপোনালোকক বৃহৎ পৰিমাণৰ হেৰইন জব্দ কৰিছে আৰক্ষীয়ে আৰু এখন স্কুটিত তালাচী চলাইছিল লগতে স্কুটিখনৰ পৰা এনেদৰে জব্দ কৰিবলৈ সক্ষম হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছসমূহ